ಹೌದು ಮಾತ್ರ ಸುತ್ತಿಂದ আমি আহিছোঁ বিশেষকৈ প্ৰধানত ষ্টেট যিটো লিগেল চেল বিডিপিৰ আজি এখন ছেমিনাৰ আয়োজন কৰিছে ইয়াৰ বিভিন্ন অধিবক্তা সমাজৰ যিসকল সদস্য তেখেতক উপস্থিত থাকিব আজি প্ৰধানত যিটো বিষয়বস্তুৰ ওপৰত মোক বক্তব্য ৰাখিবলৈ তেখেতভাৱে সাদৰে নিমন্ত্ৰণ কৰি আনিছে সেইটো হৈছে ইউনিফাইড চিভিল কোড আৰু নিৰ্বাচনৰ বতৰ নিৰ্বাচন কেন্দ্ৰিক কথা ক'বলৈ গ'লে নিশ্চিতভাৱে এই নিৰ্বাচনত ৰাইজে সকলো নিৰ্ণায়ক ভূমিকা লয় প্ৰতিটো নিৰ্বাচনতে ৰাইজে নিৰ্ণায়ক ভূমিকা লয় এইবাৰ কিন্তু নিশ্চিতভাৱে ডেভেলপমেণ্টেই মূল ইছ্যু এই বিজেপি চৰকাৰৰ দিনত বিগত সময়ছোৱাত যিমানখিনি উন্নয়ন হৈছে উন্নয়নৰ মাপকাঠি তাৰ আগৰ যি চৰকাৰ আছিল সেই চৰকাৰৰ দিনত যিখিনি উন্নয়ন হৈছিল আৰু বৰ্তমান এইকেইটা বছৰত বিজেপি চৰকাৰৰ বিজেপিৰ ৰাজত্বকালত শাসনৰ বাগজৰি যেতিয়া বিজেপিৰ হাতত আহি পৰিছিলহি তেতিয়াৰ পৰা আজিলৈকে যিখিনি উন্নয়ন হৈছে তুলনামূলকভাৱে নিশ্চিতভাৱে ৰাইজে নিজেই দেখা পাইছে আৰু উন্নয়নেই এইবাৰৰ নিৰ্বাচনৰ নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব বিজেপিৰ ক্ষেত্ৰত আৰু নিশ্চিতভাৱে প্ৰাৰ্থীসমূহ জয়যুক্ত হ'ব বিপুল ভোটৰ জৰিয়তে ইউ চি চিৰ কথা কৈছে আপুনি যিহেতু মুখ্যমন্ত্ৰীয়ে কৈছে যে ইউ চি চি লাগু কৰা হ'ব অসমৰ ক্ষেত্ৰত আপুনি কি ধৰণে বিশ্লেষণ কৰিব বা এই বিষয়টোৰ ওপৰত বা কি কেনেকুৱা দেখিছে নহয় ইয়াত বিশ্লেষণ কৰাৰ কোনো কথা নাই আৰ্টিকেল 370 আছিল স্পেচিয়েল ষ্টেটাছ টু জম্মু এণ্ড কাশ্মীৰ নিশ্চিতভাৱে বিজেপি চৰকাৰ অহাৰ পিছত তাক এব্ৰগেট কৰিছিলে আৰু অতি সৌভাগ্যজনক কথা যিসকলে সেই এব্ৰগেশ্যনটো চেলেঞ্জ কৰিছিলে সুপ্ৰিম কোৰ্টৰ মজিয়াত সুপ্ৰিম কোৰ্টৰ এটা এখন কনষ্টিটিউচনেল বেঞ্চে কি ৰায় দিলে ডেট এব্ৰগেশ্যন ৱাজ ইন একৰ্ডেঞ্চ উইথ ল হয়নে সেইকাৰণে বিজেপিয়ে যিখিনি কৰিছে এখন দেশ জাতি ধৰ্ম ভাষাৰ ইয়াত কোনো কথা নাই কনষ্টিটিউচনেল মেণ্ডেট আৰু ডাইৰেক্টিভ প্ৰিন্সিপালছ অফ ষ্টেট পলিচি তাত লিপিবদ্ধ আকাৰত আছেই that the state shall ensure a unified civil code for all its citizens within the territory of India aru unified civil code kaimmo ahibo aru bjp anibo raizor hitorote dhanyabad sir